Hello, students of class 10. Welcome to Broadus Education Care. This is part 4 of the series of the chapter Polynomials. I really hope that তুমি ইয়াৰ আগৰ ভিডিঅ'টো চাই আহিছা because আমি step by step কনচেপ্টবোৰ বিল্ড কৰি গৈ আছো আৰু এটা ভিডিঅ' স্কিপ কৰা is like starting a Netflix series from season 2. ইয়াৰ আগৰ ভিডিঅ'টো লিংক তুমি ডেছক্ৰিপশ্যনত পাই যাবা সো যদি চোৱা নাই তেনেহ'লে সেই ভিডিঅ'টো এবাৰ চাই কনচেপ্টখিনি ক্লিয়াৰ কৰি লোৱা and then come right back. আৰু যদি তুমি সেই ভিডিঅ'টো চাইছা then let's continue. Okay, so আমি লাষ্ট ভিডিঅ' কিটাত চালো quadratic polynomial আৰু cubic polynomialৰ যেকিটা zeros আছিল সেই zeros কিটাৰ coefficientৰ লগত কি ৰিলেশ্যন আছিল এবাৰ আমি কৰিম তাৰে উল্টাটো এবাৰ যদি আমি zeros কিটা জানো তেতিয়াহ'লে আমি polynomialটো কেনেকৈ বনাম ঠিক আছে সো তাৰ কাৰণে মই তোমালোকক এটা এক্সট্ৰা বস্তু শিকাই দিওঁ যাতে তোমালোকৰ এটা আইডিয়া হৈ থাকে যে এই বস্তুটো ক'ৰ পৰা আহিছে বা কিয় আহিছে সো মই এটা polynomial লিখিছো x square minus 3x plus 2 এতিয়া এই পলিনোমিয়ালটোৰ ফ্যাক্টৰস কি পাম আমি এই পলিনোমিয়ালটোৰ ফ্যাক্টৰস পাম আমি x - 2 আৰু x - 1 ঠিক আছে সো ইয়াৰ এটা zeros কি পাম therefore x - 2 = 0 or x - 1 = 0 সো তাৰ পৰা আমাৰ x ৰ ভ্যালু আহি যাব 2 or x ৰ ভ্যালু আহি যাব 1 এখিনিলৈকে তোমালোকে অলৰেডি জানা বাট এটা ইন্টাৰেস্টিংলি কি হয় এই সেম পলিনোমিয়ালটোত same polynomial tour each and every term মই যদি কিবা এটা কনস্ট্যান্টলি ডিভাইড কৰো তেতিয়াও মই সেম আনসাৰে পাম সো কি মানে এটো কি বস্তু আছিল সো বলে এটা এনেকুৱা polynomial আছে দে this is 3x 2 আৰু ইয়াতো বলে 2 আছে সো এটো polynomial টো কি হ'ব 1/2 x square minus 3/2 x plus 1 এতিয়া এই যেটো polynomial আছে এই পলিনোমিয়ালটোক যদি মই সলভ কৰো মই সেম x = 2 আৰু x = 1 এ পাম কিয় পাম এটো সোৱা এবাৰ সো মই ইয়াৰ পৰা কি কৰিব পাৰো একটো মই এটা এলসিএম লব পাৰো এলসিএম লৈ পেলে মই এটা 2 আহি যাব তো থাকি যাব x square minus 3x plus 2 পাই যাম উপৰটোক যেটা ফ্যাক্টৰাইজ কৰিম মই সেম x - 2 multiplied by x - 1 divided by 2 এ পাম যেতিয়া মই ইয়াক ইকুৱেট টু 0 কৰিম এই 2 তো এফালে লৈ গলে কি হ'ব 2 to left hand side divide হৈ আছে right hand side যোৱাৰ লগে লগে হি হৈ যাব multiply so 0 multiplied by 2 হৈ গল কি 0 so বাকি থাকি গল কি x - 2 = 0 or x - 1 = 0 so ultimately মই x ৰ ভ্যালু সেম এ পাম so এটা বস্তু মনত ৰাখিবা এটা পলিনোমিয়ালক যদি কিবা কনস্ট্যান্টলি তোমালোকে মাল্টিপ্লাই কৰা তেতিয়াও তোমালোকে সেম আনসাৰে পাবা ঠিক আছে এতিয়া সেই বস্তুখিনিৰ ওপৰত ডিপেন্ড কৰি আমি k এর ভ্যালুটো ডিটারমাইন কৰিব লাগিব এই যেটো k আছে ইয়াতে আৰু এটা সেই k এর কামটো কি হেতু সোৱা if alpha and beta are the zeros of the polynomial then the polynomial is given by this expression এই এক্সপ্ৰেশন তোৰ পৰা আমি polynomial তোৰ ভ্যালু পাম সো এটো বেলেগ একো নহয় একদম ইজি বস্তু this is x square minus alpha plus beta into x plus alpha into beta এটা alpha plus beta কি আছিল these are sum of zeros और alpha into beta কি আছিল this is product of zeros তো see so যদি আমি alpha আৰু beta তো জানো বা আমি যদি zeros কিটা জানো তেতিয়া হলে আমি তাৰ এবাৰ sum উলাম আৰু এবাৰ product উলাম উলাই পেলাই ইয়াতে বহাই দিলে হল এটো তোমালোকে ইভেন সোৱা এটো এনেকৈ হয় ন x square minus bx plus c নৰ্মাল ফৰ্মতে আছে so ইয়াতে তোমালোকে সব b মানে হল alpha plus beta c মানে is the constant term which is alpha into beta so এটো মনত ৰাখিব ইজি হয় এতিয়া সোৱা কোৱেশ্চন কেনেকৈ কৰিম so if আৰু ইয়াতে এটা k এটা আছে ন k multiplied by something হে k তোৰ কাম কি আছে এটা এপ্লিকেশন কৰিলে তোমালোকে গম পাবা if -2 and -5 are the zeros of the polynomial then find the polynomial so ইয়াতে given কি দিছে so ইয়াতে given alpha = -2 beta = -5 right so therefore alpha plus beta is equal to -2 plus -5 হবনে so which is -2 - 5 and which is -7 easy and then what is alpha into beta hobo ki -2 into -5 which is 5 to the 10 right polynomial is equal to k multiplied by x square minus alpha plus beta x plus alpha into beta so k to thakok etia tar values khini put koru ami x square minus
alpha plus beta মানে কি আছিল minus 7 আছিল so minus 7x plus alpha into beta মানে আছিল 10 so this is k x square plus 7x plus 10 now what about this k so আমি তো কি কৈছিলো যে যদি হে কিবা এটা পলিনোমিয়ালক তোমালোকে কিবা এটা কনস্ট্যান্টলি মাল্টিপ্লাই কৰি দিয়া তেতিয়াও হে পলিনোমিয়ালটো ভ্যালু একো চেঞ্জ নহয় সো এটো পলিনোমিয়ালক মই কিহেদি মাল্টিপ্লাই কৰিম k দি মাল্টিপ্লাই কৰি আছো আৰু k ভ্যালুটো যদি মই 1 বুলি এজিউম কৰো তেতিয়াও ইয়াৰ আনসাৰ একো চেঞ্জ নহব হয়নে সো ইয়াতে মই ডাইৰেক্টলি লিখি দিম x square plus 7x plus 10 where k equal to 1 মত থাকিব বুজি পাইছা সো ইয়াতে k এর ভ্যালু মই কিবা এটা কনস্ট্যান্ট লৈছো যে সেই কনস্ট্যান্টটো দি যদি মই পলিনোমিয়ালটোক মাল্টিপ্লাই কৰো মোৰ ভ্যালু একো চেঞ্জ নহয় আৰু ফৰ দিস পাৰ্টিকুলাৰ পলিনোমিয়াল k এর ভ্যালুটো মই 1 বুলি এজিউম কৰিছো ঠিক আছে আহা আমি আৰু এটা কোৱেশ্চন চাও তেতিয়া তোমালোকৰ থাকা ডাউটখিনিও ক্লিয়াৰ হৈ যাব So if 1/4 and -1 are the sum and product of zeros of a polynomial, then find the polynomial. এবাৰ কিন্তু কোৱেশ্চনটো ভালদৰে চাবা দে আগৰ কোৱেশ্চনটো চোৱা কি দিছিল if -2 and -5 are the zeros ইয়াতে কি আছিল আমাৰ -2 and -5 are the zeros of a polynomial. These two are the zeros of the polynomial. But এবাৰ কি দিছে এবাৰ দিছে আমাক are the sum and product of the zeros. So এবাৰ আমাক sum আৰু product টো দিয়া আছে আগতে আমাক zeros দিয়া আছিল তাৰ পৰা আমি sum and product উলিয়াই লৈছিলো কিন্তু এবাৰ তোমাক sum আৰু product ৰেডিমেড দিয়াই আছে সো কোৱেশ্চনবোৰ ভালদৰে পঢ়িবা দে কাৰণ কোৱেশ্চনটো পঢ়া কাৰণ এটো যদি তোমালোকে আলফা আৰু বিটা বুলি এজিউম কৰিলা শেষ আনসাৰ ভুল হ'ল সেই কাৰণে চাই লবা যে zeros দিয়া আছে না sum of zeros দিয়া আছে সো মই এটা লিখিলো যে let the zeros be alpha and beta given see alpha plus beta is equal to 1/4 and alpha into beta is equal to -1 so sum of zeros and product of zeros amak dia ase ebar not only alpha and beta so therefore polynomial equal to k times x square minus alpha plus beta x plus alpha into beta eta k value to ami thakibo dim janake ase heneke so ebar likhim x square minus alpha plus beta kiman dise alpha plus beta dise 1/4x plus alpha beta dise -1 to so k x square minus x by 4 -1 but then enake ami polynomial bur usually nilikho no so ki korim moi LCM ulai dim hator LCM ahi jabo 4 numerator ahi jabo 4x square minus x yate ahi jabo -4 so eta k er value ki lom k er value kuntu constant lole eto ekdom dhunia ami jenuka polynomial likho henuka hoy jabo k er value jodi ami 4 lo k er value jodi ami 4 assume koru eto 4 aru eto 4 cancel gusi jabo right aru tetia ami pai jam amar normal polynomial to so moi eta directly likhi dim that this is 4x square minus x minus 4 where k equal to 4 so k eta constant asil jitu constant de polynomial to multiply korilo tar value eko change nohoy so moi eta k loi lolo 4 aru 4 cancel gol aru thaki gol mor 4x square minus x minus 4 বুজি পাইছা তোমালোকে so যদি তোমালোকক zeros of polynomial দিয়ে তাৰ পৰা তোমালোকে sum of zeros আৰু product of zeros উলাই লবা and then এটো ফৰ্মুলাত পুট কৰিবা আৰু যদি হে কোৱেশ্চনত দি দিয়ে sum and product of zeros বুলি তেতিয়া তোমালোকে ডাইৰেক্টলি এটো কৰিলে হল হেইভাবে তোমালোকে কোৱেশ্চনটো ভালদৰে পঢ়ি চাবা আৰু এই কোৱেশ্চন কিটা ভালদৰে প্ৰেক্টিস কৰা নেক্সট ক্লাছত নেক্সট ভিডিওটো এক্সট্ৰা কোৱেশ্চন কিছুমান মই তোমালোকক দেখাম যিবোৰ তোমালোকৰ স্যাম্পল পেপাৰত হওক বা তোমালোকৰ ৰেফাৰেন্স বুকত হওক বা আৰডি শৰ্মা টাইপ বুকত হওক এনেকুৱা ধৰণৰ কোৱেশ্চনছ বহুত থাকে সো বঢ়িয়াকে আমি হেই কোৱেশ্চন খিনি কৰি আমি বঢ়িয়াকে এই চ্যাপ্টাৰটো সামৰণি মাৰিম ঠিক আছে so I will see you in the next video if you are still here then you are not just surviving math you are learning it drop any emoji in the comment section যদি তুমি আজি ভিডিওটোৰ পৰা কিবা শিকিবলৈ পাৰিছা আৰু এই ভিডিওটো তোমাৰ ক্লাসমেট বা ফ্ৰেণ্ডক শেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে মেথছত ষ্ট্ৰাগল কৰি আছে and I will see you in the next one